প্ৰসংগ মুখ্যমন্ত্ৰীৰ অএছডিৰ নাম লৈ লুণ্ঠন এবাৰ আৰক্ষী উপপৰিদৰ্শকৰ বেহত প্ৰবঞ্চক সুৰা বিপণীৰ অনুজ্ঞাপত্ৰ দিয়া নামত ব্যৱসায়ীৰ পৰা সৰকালে কোটি কোটি টকা হয় ঠিকে শুনিছে আৰক্ষীৰ পোছাকত নিজকে মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ বুলি দাবী কৰি কেইবাগৰাকীও ব্যৱসায়ীৰ পৰা কোটি কোটি টকা লুণ্ঠন কৰা এগৰাকী মনীন্দ্ৰ কোঁৱৰ উল্লেখ যে প্ৰবঞ্চক মনীন্দ্ৰ কোঁৱৰে চিকাৰৰ লক্ষ্য কৰি লৈছিল একাংশ ব্যৱসায়ী সুৰা বেপনীৰ অনুজ্ঞাপত্ৰ দিয়াৰ টুপটি একো একোজন ব্যৱসায়ীৰ পৰা 45 লাখ টকালৈকে সংগ্ৰহ কৰিছিল প্ৰবঞ্চক মনীন্দ্ৰ কোঁৱৰে প্ৰবঞ্চকটোৰ চিকাৰ হৈছিল কাহিলীপুৰৰ দিগন্ত বৈশ্য 45 লাখ টকা দিছপুৰৰ পিকু কুমাৰ দাস 50 লাখ টকা নগৰ হিৰণ্য গায়নৰ 16 লাখ টকা এইদৰে কেইবাগৰাকীও ব্যৱসায়ীৰ পৰা লাখে লাখে টকা লৈ এতিয়া পলাতক প্ৰবঞ্চক মনীন্দ্ৰ কোঁৱৰ সুৰা বিপণীৰ বাবে অনুজ্ঞাপত্ৰ দিয়াৰ নামত এনেদৰে টকা দিয়া এজন ব্যৱসায়ীৰ পৰা মনীন্দ্ৰ কোঁৱৰে অধিক গাড়ী এখন কেইদিনমানৰ বাবে চলাবলৈ লৈ যায় যদিও গাড়ীখন যথাসময়ত উভতাই নিদিয়াত ব্যৱসায়ীজনৰ সন্দেহ উপজে আৰু বিষয়টোক লৈ অনুসন্ধান আৰম্ভ হয় হিৰণ্যগায়ন তেওঁৰ 16 লাখ আৰু মোৰ লগত গাড়ীখন তো গাড়ীখন আজিলৈকে মই ওলাব পৰা নাই মই মানে 1 লাখ টকা মই EMI ভৰি আছোঁ মোটামুটি আৰু তেনেকুৱা বহুত আছে এতিয়া মই হয়তো তেওঁলোকে ইণ্ডিয়াত যোৱাৰ পিছত বা তেওঁৰ গোটেইখিনি ফ্ৰড গম পোৱাৰ পিছত মোৰ নিচিনা আৰু 20 জন বা 30 জন মানুহে বা 100 জন মানুহে তেওঁৰ ওপৰত কেছ দিব আহিব হয়তো থানাত কিন্তু এতিয়ালৈকে তেওঁ এই মুহূৰ্তলৈকে আমি যিমান দূৰ জানো পইচা উঠাই আছে তেওঁ বা দিল্লীত আছে ক'ৰবাত আছে তেওঁ পইচা উঠাই আছে কিন্তু যাতে মোৰ আমাৰ নিচিনা যাতে বেলেগ মানুহে ঠগ নাখায় আৰু বেলেগ মানুহক যাতে ঠগাব নোৱাৰে গতিকে সেইকাৰণে মই মানে লাষ্টত উপায় নাপায় মই মিডিয়াৰ সহায় ল'ব লগা হ'ল আৰু এই অনুসন্ধানতে ওলাই পৰে মনীন্দ্ৰ কোঁৱৰ দৰাচলতে এক মহাপ্ৰবঞ্চক নিজকে SI বুলি পৰিচয় দিয়া মনীন্দ্ৰ কোঁৱৰৰ ঘৰ তেজপুৰত কেৱল টকাই নহয় ব্যৱসায়ীজনৰ 60 লাখ টকীয়া অতি বিলাসী বাহনখনো লৈ উধাও হয় মহাপ্ৰবঞ্চকটো অসম চৰকাৰৰ নাম ফলক লগোৱা বাহন ব্যৱহাৰ কৰি নিজকে মুখ্যমন্ত্ৰীৰ মানুহ বুলি কৈ অহা এগৰাকী প্ৰবঞ্চক মনীন্দ্ৰ কোঁৱৰৰ বিৰুদ্ধে CID লগতে দিছপুৰ আৰক্ষীৰ ওচৰত ৰুজু হৈছে গোচৰ DCP ইষ্টৰ কাৰ্যালয়তো প্ৰবঞ্চকটোৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ ব্যৱসায়িক লুণ্ঠনৰ উপৰিও বিভিন্ন যুৱতীক ব্লেকমেইলিং কৰি ক্ৰাইম ব্ৰাঞ্চৰ SI বুলি নিজকে পৰিচয় দি বিবাহৰ প্ৰলোভন দিছিল বহু যুৱতীক এই প্ৰবঞ্চকটোৱে সম্প্ৰতি পলাতক মনীন্দ্ৰ কোঁৱৰৰ বিৰুদ্ধে দিছপুৰ আৰক্ষীয়ে ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত প্ৰক্ৰিয়া নিউজ এক্স ৰিপৰ্ট আছাম টকছ